যোৱা বৃহস্পতিবাৰে নাজিৰাৰ নামটিৰ সাপ্তাহিক বজাৰত সংঘটিত দলবদ্ধ আক্ৰমণৰ জঘন্য ঘটনা, যি দলবদ্ধ আক্ৰমণত প্ৰাণ হেৰুৱাইছিল শান্তনু বৰগোহাঁই নামৰ এজন যুৱকে। নিউজ লাইভত ধাৰাবাহিকভাৱে সম্প্ৰচাৰ হৈছিল নাজিৰাৰ নামটিৰ এই জঘন্য ঘটনাৰ বাতৰি। আৰু অৱশেষত সুদীৰ্ঘ ছটা দিনৰ পিছত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে এই ঘটনাৰ লগত জড়িত তিনিজনকৈ অভিযুক্তক। আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে মগৰাহাটৰ ব্যৱসায়ী সঞ্জীৱ শইকীয়া, বামুণবাৰীৰ ব্যৱসায়ী প্ৰশান্ত দুৱৰা আৰু কুকুৰাচোৱাৰ লেচি পদুম গগৈক। এই তিনিজনৰে এজনে নিজৰ মোবাইলত বন্দী কৰিছিল শান্তনু বৰগোহাঁইক সাপ্তাহিক বজাৰত হাত ভৰি বান্ধি দলবদ্ধভাৱে প্ৰহাৰ কৰাৰ ভিজুৱেল, আৰু আন দুজন প্ৰত্যক্ষভাৱে জড়িত আছিল এই জঘন্য আক্ৰমণৰ ঘটনাৰ সৈতে। আৰু এই তিনিজনৰ লগতেই আন একাংশ উন্মাদ লোকৰ আক্ৰমণত নাজিৰাৰ সাপ্তাহিক বজাৰত প্ৰাণ হেৰুৱাইছিল শান্তনু বৰগোহাঁই। যথেষ্ট সময় অতিবাহিত কৰাৰ ফলত শেষ পৰ্যন্ত বিভিন্ন দল সংগঠনৰ দাবীত আৰু ৰাইজৰ দাবীত আজি তিনিজন দোষীক কাৰিত কৰিবলৈ সক্ষম হৈছে। ইতিমধ্যে তেওঁলোকে তদন্তটোৰ মতে অলপ মতে লেহেমে গতি চলাইছিলে। কালি আমি জানিব পৰা মতে আৰু শিৱসাগৰ অধ্যক্ষকো আই চি ডি বুলি আমি গম পাইছোঁ, আমি নিজেও তেওঁক লগ কৰিছোঁ। ইয়াৰ পৰা আমি সংগঠনৰ তৰফৰ পৰা হেঁচা দিয়াত তেওঁলোকে এইটো অতি সোনকালে মানে কাৰিত কৰিছে বুলি আমি গম পাইছোঁ। ঘটনাটোত যি তিনিজন কালি ব্যক্তিক ধৰিছে, এইটো মাত্ৰ এইটো অকল ৰাইজক আৰু পৰিয়ালক এটা আশ্বাস দিবৰ কাৰণে ধৰিছে। এইকেইজন ব্যক্তি যে প্ৰকৃততে সত্য হয় এই কথাটো আমি এতিয়ালৈ গম পোৱা নাই। আৰু দুই নম্বৰ কথা হৈছে, কালি আমি যেতিয়া আমি শিৱসাগৰ মানে জিলাৰ আৰু নাজিৰা আৰু আমগুৰি মহকুমাৰ গোটেই দল সংগঠন আমি প্ৰায় 100-150 জনমান মানুহ তাত উপস্থিত আছোঁ, পৰিয়ালৰ মানুহ উপস্থিত আছোঁ। উপস্থিত থকাৰ পিছত আমাৰ আৰক্ষী আৰক্ষী মহোদয় আহি আৰু সেনা বাহিনী মানে বল প্ৰয়োগ কৰি পিনে আমি সকলোকে ছত্ৰভংগ দিয়া যিটো লাঠিচাৰ্জ সেই ব্যৱস্থাটো কৰিছে। এই কথাটো আমি এটা বুজি পাইছোঁ যে তেওঁলোকে নিশ্চয় কিবা এটা গম পাইছে আৰু তেওঁলোকে এইটো গাফিলতি কৰাৰ এটা চেষ্টা কৰিছে। নহ'লে তেওঁলোকে আমাৰ লাঠিচাৰ্জ কৰিবলৈ, কাৰণ আমি কোনো প্ৰতিবাদ কৰিবলৈ যোৱা নাছিলোঁ, আমি কোনো ধৰ্ণা দিবলৈ যোৱা নাছিলোঁ। বৃহস্পতিবাৰে সংঘটিত এই ঘটনাৰ বিৰুদ্ধে নামটি আৰক্ষীয়ে গ্ৰহণ কৰা নাছিল কোনো ধৰণৰ ব্যৱস্থা। আনকি শান্তনু বৰগোহাঁয়ে বাস কৰা গাঁওবাসীৰ দাবী, শান্তনুক প্ৰহাৰ কৰা লোকসকলৰ সৈতে সু সম্পৰ্ক আছে আৰক্ষীৰ আৰু সেয়েহে আৰক্ষীয়ে গ্ৰহণ কৰা নাছিল কোনো ধৰণৰ ব্যৱস্থা। আনকি অভিযুক্তক গ্ৰেপ্তাৰ নকৰাৰ প্ৰতিবাদত মঙলবাৰে নামটি আৰক্ষী চকীও ঘেৰাও কৰিছিল স্থানীয় লোকে। আৰক্ষীৰ নিষ্ক্ৰিয়তাক প্ৰশ্ন কৰি নিউজ লাইভতো সম্প্ৰচাৰ হৈছিল ধাৰাবাহিক বাতৰি। আৰু তাৰ পিছতেই মঙলবাৰে নিশা আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰিছে এই তিনিজনকৈ অভিযুক্তক। নাজিৰাৰ পৰা নৱজ্যোতি বুঢ়াগোহাঁই, নিউজ লাইভ।